জামুগুৰিহাটত মহিলা কংগ্ৰেছৰ সভা, মুখ্যমন্ত্ৰীক তোলা ধুনা প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্ৰী মীৰাবল ঠাকুৰৰ। নদুৱাৰ সমষ্টিৰ টৌভঙাৰ মিচিংগাঁৱৰ AMC সামূহিক ভৱনত আজি শোণিতপুৰ জিলা মহিলা কংগ্ৰেছৰ এখনি বৰ্ধিত কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হয়। জিলা মহিলা কংগ্ৰেছৰ সভানেত্ৰী তৰুলতা দাসকোৱালাৰ সভাপতিত্বত অনুষ্ঠিত দলীয় সভাখনিত অংশগ্ৰহণ কৰি প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্ৰী মীৰাবল ঠাকুৰে কয়, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এতিয়া ৰাজভোগ উকলিছে। তেওঁৰ অবাধ দুৰ্নীতিৰ বাবেই 2026ত আমাৰ চৰকাৰ গঠন হ'ব, ৰাইজে শাসনৰ বাগজৰি আমাক দিব। সম্প্ৰতি অসমত দৈনিক 4-5গৰাকীকৈ মহিলা ধৰ্ষিতা হৈ আছে আৰু ইয়াৰ বিচাৰ কৰিবলৈ গৈ হিন্দু মুছলমানৰ ৰাজনীতি কৰি আছে হিমন্ত বিশ্ব শৰ্মাই। 16,000 পদৰ বিপৰীতে 37 লাখ নিবনুৱাই চাকৰি বিচৰা অসমখন কেনেকৈ উন্নতি হোৱা বুলিও প্ৰশ্ন কৰে মীৰাবল ঠাকুৰে। হিমন্ত বিশ্ব শৰ্মাই পত্নীৰ নামত গোগ্ৰাসে সম্পত্তি গিলিছে, নিজৰ কাৰণে গোটাই লোৱাৰ পাছতহে তেওঁ বিধানসভাত বিল আনে বুলি মুখ্যমন্ত্ৰীগৰাকীকো তোলা ধুনা দিয়ে প্ৰদেশ কংগ্ৰেছৰ সভানেত্ৰী মীৰাবল ঠাকুৰে। চাওক, বৰ্তমান আমি পুৰা সাংগঠনিকভাৱে প্ৰস্তুতি লৈছোঁ, 26ত আমি অসমৰ ৰাইজক কঠিয়া নিয়াব পৰাকৈ আমাৰ হাতত মেনিফেষ্টো আছে। কংগ্ৰেছে হৈছে এনেকুৱা এটা ৰাজনৈতিক দল যি ৰাষ্ট্ৰ নিৰ্মাণৰ গোটেই ধাৰাটোক কৰিছিল। আমি মূল্যবৃদ্ধি, নিবনুৱা সমস্যা, নাৰী সুৰক্ষা, শিশু সুৰক্ষা, আমাৰ কৃষকৰ সমস্যাবিলাক সমাধান কৰা, শ্ৰমিকৰ সুৰক্ষা, এই গোটেইবিলাক কথাক আগত লৈ অৰ্থনৈতিক সুৰক্ষা, এই কথাবিলাকক লগত লৈ আৰু যাতে যিটো অসহিষ্ণুতা পৰিৱেশৰ সৃষ্টি হৈছে তাক আমি ৰাজনৈতিকভাৱে যাতে আমি সমন্বয়ৰ এখন ৰাজনৈতিক মূল্যবোধৰ ৰাজনৈতিক যাতে এখন ক্ষেত্ৰ আমি তৈয়াৰ কৰিব পাৰোঁ, সেই কথাবিলাক লৈ আমি ৰাইজৰ মাজত ওলাই যাম। আৰু ৰাইজেও ইতিমধ্যে উপলব্ধি কৰিছে, না খাওঁগা না খানে দুংগা বুলি মিছা প্ৰতিশ্ৰুতিৰে অহা, চবকা চাত চবকা বিকাশ কৰিম বুলি কোৱা অহা এই চৰকাৰখনে আজি তাৰিখত তেওঁলোকে নিবনুৱা সমস্যা 16,000 পদৰ কাৰণে 32 লাখ ল'ৰা ছোৱালী এপ্লাই কৰিবলগীয়া অৱস্থা হৈছে। অত্যাৱশ্যকীয় সামগ্ৰীৰ যিটো মূল্যবৃদ্ধি, এই দাম বৃদ্ধিয়ে মহিলাসকলক আজি তাৰিখত অতিষ্ঠ কৰি পেলাইছে। নাৰীসকল দৈনিক আজি 5-6গৰাকী মহিলা ধৰ্ষিতা হৈছে আৰু ধৰ্ষণকাৰীক তেওঁলোকে হিন্দু আৰু মুছলমান বুলি কৈ পেলাই তেওঁলোকে বিভাজন আনিছে। গতিকে এই কথাবিলাক যাতে আমি ৰাইজৰ মাজলৈ লৈ যাম, সজাগতা বৃদ্ধি কৰিম। মোৰ বিশ্বাস যে 26ত অসমৰ ৰাইজে পৰিৱৰ্তন আনিব, কংগ্ৰেছৰ হাতত বাগজৰি দিব। চাওক, সভাপতি বৰ্তমান ভূপেন বৰা ডাঙৰীয়া সভাপতি হৈ আছে, সভাপতিৰ পদটো সকলোৰে এটা টাইম লিমিট থাকে আৰু কাক পৰিৱৰ্তন কৰিব এইটো হাই লেভেল কথা, এইটো কথাত মই মাত মতাটো উচিত নহয়। গতিকে ভূপেন বৰা ডাঙৰীয়াও যথেষ্ট কষ্ট কৰি আছে, পৰৱৰ্তী পৰ্যায়ত কাক দিব দলে সিদ্ধান্ত ল'ব। মই দেখা নাই যিহেতুকে এই কথাটোৰ ওপৰত মই কোৱাটো উচিত নহ'ব। চাওক, ধৰ্ষণকাৰী কোনো জাত নাই, ধৰ্ষণকাৰী কোনো মানে ধৰ্ম নাই, ই পুৰোহিতেই হওক, শিক্ষকেই হওক, ন্যায় হওক, হিন্দুৱে হওক, তাৰ কোনো জাত নাই। কঠোৰভাৱে ধৰ্ষণকাৰীক দমন কৰিব লাগে, শাস্তি পাব লাগে, তাত আকৌ হিন্দু মুছলমান এইবিলাকৰ কথা কোৱাটো উচিত হোৱা নাই। আৰু কিবা গীত এটা ওলাইছে বুলি কৈছে, তেওঁক কালি কৰায়ত্ব কৰিছে, মই যিহেতু শুনা নাই, মুঠতে মই এটাই কথা কৈছোঁ, ৰাইজ সহিষ্ণু হ'ব লাগে, যুৱ প্ৰজন্মৰ উত্তেজনা আৰু উন্মাদনা যাতে বৃদ্ধি নহয় তাৰ কাৰণে প্ৰশাসনেও দায়িত্ব ল'ব লাগে, সেইটোৱে আমি প্ৰশাসনৰ ওচৰত আহ্বান জনাইছোঁ। মই ন দুৱাৰত মহিলাৰ কথা কোৱা নাই, মই কৈছোঁ যে অসমৰ 126টা সমষ্টিত 33% ৰিজাৰ্ভেশ্যন যদি মহিলাই বিচাৰে, মহিলাই নিজাকে বুথ লেভেলৰ পৰা তৈয়াৰ কৰিব লাগিব আৰু তৈয়াৰ কৰি পেলাই যদি নিজকে প্ৰস্তুত কৰে, ডেফিনেটলি আমি 33% ৰিজাৰ্ভেশ্যনৰ কাৰণে আমি মাত মাতিম। এইটো কোনো ন দুৱাৰ সমষ্টি বুলি কথা কোৱা নাই, মই ন দুৱাৰৰ মিটিংখনৰ পৰা কথাটো কৈছোঁ। গতিকে মহিলাসকলক যাতে ৰাজনৈতিকভাৱে প্ৰস্তুতি ল'বৰ কাৰণে মই আহ্বান জনাইছোঁ। মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই শেহতীয়াকৈ যি বিল আনিছে, মই তাৰ আগতে তেওঁকে এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ। মাজুলীত মাটি কিনা কথাটো, তেওঁৰ পত্নীয়ে 17 বিঘা মাটি কিনিলে নহয়, তেওঁ নিজে বস্তুবিলাক লৈ লোৱাৰ পিছত বিল বনায়, তেওঁ নিজৰ পত্নীৰ মাটিটো সেইটোৰ ওপৰত তেওঁ কি টিপ্পনী দিব? 29 বিঘাৰ চিলিং চাৰপ্লাছৰ মাটি তেওঁ পত্নীয়ে লৈ থৈছে, তাৰ ওপৰত কি মাত দিব? চাহ বাগানত একে গোটেই গৈ পেলাই তেওঁ ৰিজৰ্ট খুলিছে, আজি শুৱালকুছিৰ গোটেই উদ্যোগটো মৃতপ্ৰায় অৱস্থালৈ নে তেওঁ পত্নীয়ে খুলিছে,
এই গোটেইবিলাকত তেওঁ এটা নিয়ম কৰি লওক যে মুখ্যমন্ত্রী সাংবিধানিক কার্যকরী যিজন মুরব্বী তেওঁৰ পত্নীয়ে যাতে গুৰুক ৰাখে যাতে গোটেই ৰাজহুৱা সম্পদ আত্মসাত নকৰে তাৰ ওপৰতো এটা নিয়ম মানিব লাগে। বাকী তেওঁ কৰিলে লীলা, বেলেগে কৰিলে ধৰি বান্ধি কিলা, এই কথাটো নহ'ব। মুখ্যমন্ত্রী আৰু এটা কথা কৈছে যে বিয়া পাতিবলগীয়া হলে ছমাহ আগত তেওঁক ক'ব লাগিব। মুখ্যমন্ত্রীয়ে হাল এৰি খেয়াল খেদিছে। মুখ্যমন্ত্রীয়ে বিয়া পাতিলে ছমাহ আগত পোৱা আগত আজি তাৰিখত প্ৰেম কৰি থকা যুৱক যুৱতীয়ে প্ৰেমিকাক বিয়া পাতি আনিব নোৱাৰে, সংস্থাপন নাই কাৰণে, পকেটত পইচা নাই কাৰণে। বিয়া পাতাটো ছমাহৰ আগত জনাব, কিন্তু বিয়া পাতিবলৈ অৰ্থনৈতিকভাৱে স্বাৱলম্বী কেতিয়া কৰিব সেইটোহে আইন আনিব লাগে। এই কথাবিলাক মুখ্যমন্ত্ৰীক মানে একচুৱেলি পৰামৰ্শ দিবৰ কাৰণে তেখেতক কৈছোঁ যে আপুনি যে যিহেতুকে ছুপাৰমেন নহয়, অকলে সিদ্ধান্ত ল'ব পৰা নাই, অকলে অসম চলাব পৰা নাই, বিৰোধীৰো পৰামৰ্শ লৈ আমি আপোনাক ক'ম যে বিয়া ছমাহৰ আগত বিয়া পতাটো আপোনাক জনাব লাগে, নে ল'ৰাটোৱে বিয়া পাতিব পৰাকৈ নিবনুৱা সমস্যা সমাধান কৰি অৰ্থনৈতিকভাৱে ল'ৰা ছোৱালীক স্বাৱলম্বী কৰিব লাগে, এই কথাটো পৰামৰ্শটো মই মুখ্যমন্ত্ৰীক দিব বিচাৰিছোঁ। ব্যুৰো ৰিপৰ্ট, অসম টুডে।